চাৰিজন দুৰ্বৃত্তই যি ধৰ্ষণৰ দৰে কাৰ্য সংঘটিত কৰিলে বাণীপুৰ স্থিতিত ৰেল ষ্টেচনত, তাৰ প্ৰতিবাদত আমি আজি অসম চাই ছাত্ৰ সন্থা আঠ চাই এইটো প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। আৰু যিসকল দোষী তেখেতলোকক অতি সোনকালে তেখেতক ফাঁচি দিব লাগে বুলি আমি দাবী তুলিছোঁ। আৰু যিজন ৰাজু গগৈ এতিয়ালৈকে কয়ত্ব কৰিব পৰা নাই, তেখেতে পলাতক অৱস্থাত আছে, গতিকে তেখেতক চৌব্বিছ ঘণ্টাৰ ভিতৰত কয়ত্ব কৰি তেখেতকো দৃষ্টান্তমূলক ফাঁচি তেখেতকো ফাঁচি দিব লাগে বুলি নিশা 9 বজাত ডিব্ৰুগড় চহৰক সমগ্ৰ অসমৰ ওচৰত লজ্জানত কৰি যি নাৰকীয় ঘটনা কেইজন প্ৰাখণ্ড যুৱকে কৰিলে, এই ঘটনাৰ প্ৰতিবাদত আজি আমি ভাৰতীয় জনতা যুৱ মৰ্চাৰ ডিব্ৰুগড় জিলা সমিতি আৰু ডিব্ৰুগড় সমিতিয়ে আজি এখন স্মাৰক পত্ৰ যোগে আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। লগতে আমি ডিব্ৰুগড় জিলা প্ৰশাসন আৰু ৰেলৱে বিভাগক আমি দাবী জনাইছোঁ যে অনতিপলমে বাণীপুৰ ৰেল ষ্টেচনৰ কাষত এটা স্থায়ী আৰক্ষী বা আৰক্ষী মানে চাউনী ব্যৱস্থা যোৱা পৰহি যি ডিব্ৰুগড় নগৰস্থিত বাণীপুৰ ৰেল ষ্টেচনত যি নাৰকীয় ঘটনা সংঘটিত হ'ল, এই ক্ষেত্ৰত সদৌ ডিব্ৰুগড় জিলা অনুসূচিত জাতি ছাত্ৰ সন্থাই এই কাণ্ডক তীব্ৰ ভাষাৰে গৰিহণা দিছে। লগতে 13 বছৰীয়া উক্ত যুৱতীগৰাকীক যি ধৰণে যি নৰপিশাচে যি 4জন নৰপিশাচে 8জন আছিলে তেখেতে 4জন নৰপিশাচক 3জন আটক কৰা হৈছে আৰু 1জন পলাতক অৱস্থাত আছে। সেই নৰপিশাচসমূহক তদন্ত কৰি আইনে তদন্ত কৰি তেখে 13 বছৰীয়া ছোৱালীজনীক ধৰ্ষণৰ চেষ্টা কৰাত আমাৰ সদৌ ডিব্ৰুগড় জিলা অনুসূচিত জাতি ছাত্ৰ সন্থাৰ প্ৰশাসনক আমি দাবী জনাইছোঁ।